চৰ্চাত অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। বিজেপিয়ে চৰকাৰ গঠন কৰাৰ পাছতো কেন্দ্ৰত এইবাৰ সুৰ সলাইছে নীতিশ কুমাৰৰ পাছত এইবাৰ সুৰ সলাইছে চন্দ্ৰবাবু নাইডুৱে। চন্দ্ৰবাবু নাইডুৱে মুছলমানৰ বাবে ইখনৰ পাছত সিখন অভিলাষী আঁচনি ৰূপায়ণ কৰিছে। 4% মুছলমানৰ বাবে সংৰক্ষণ স্থাপন কৰিছে। তাৰ সমান্তৰালভাৱে মুছলমান বিবাহৰ পৰা আৰম্ভ কৰি ছাত্ৰ ছাত্ৰীলৈকে কি কি বিশেষ সুবিধা আনিছে, কিয় বিজেপি বিপদত পৰিছে, প্ৰত্যেকটো তথ্য মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। ব্ৰেকিং নিউজ, নীতিশ কুমাৰৰ পাছতে এইবাৰ চন্দ্ৰবাবু নাইডুৱে সলাইছে সুৰ। মুছলমানৰ বাবে বিশেষ আঁচনি ৰূপায়ণ কৰিছে চন্দ্ৰবাবু নাইডুৱে। অন্ধ্ৰপ্ৰদেশত 4% মুছলিম সংৰক্ষণ নিশ্চিত কৰিছে নাইডুৱে। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, মুছলিম মহিলাৰ বাবে আনিছে দুলহন আঁচনি। এই দুলহন আঁচনিৰ অধীনত কেইবাটাও বিশেষ সুবিধা থাকিব। মুছলমান মহিলাক বিয়াৰ বাবে নাইডুৱে দিব 1,00,000 টকা। কেৱল ইমানেই নহয়, ছাত্ৰ ছাত্ৰীক ৰাজ সাহাৰ্য প্ৰদান কৰা হ'ব। মুছলমান ছাত্ৰ ছাত্ৰীক 15,00,000 টকাৰ ৰাজ সাহাৰ্য দিব নাইডুৱে। উৰ্দু ভাষাক দ্বিতীয় চৰকাৰী ভাষা হিচাপে ঘোষণা কৰা হ'ব। মুছলমান সংখ্যালঘুৰ কল্যাণ আৰু উন্নয়ন নিশ্চিত কৰিছে অন্ধ্ৰপ্ৰদেশত। হায়দৰাবাদ আৰু বিজয়ৱাড়াত নিৰ্মাণ হ'ব হজ গৃহ। হজ যাত্ৰীসকলে লাভ কৰিব চন্দ্ৰবাবুৰ আৰ্থিক সাহাৰ্য। আৰু চৰকাৰ গঠন কৰাৰ পাছতে মোদীৰ সুৰত সুৰ মিলোৱা বাদ দিছে। চন্দ্ৰবাবুৱে কৈছে TDPয়ে সংখ্যালঘুৰ কল্যাণ নিশ্চিত কৰিব। কেৱল ইমানেই নহয়, অন্ধ্ৰপ্ৰদেশত নিৰ্মাণ হ'ব উৰ্দু বিশ্ববিদ্যালয়। মোদীৰ বাজেটত লাভ কৰা বৃহৎ পুঁজি সংখ্যালঘু কল্যাণক দিলে চন্দ্ৰবাবু নাইডুৱে। যিহেতু বৃহৎ পুঁজি দাবী কৰিছিল, নাইডুৰ এই আঁচনিৰ ঘোষণাৰ পিছতেই পুনৰ ৰাজনীতিত লাগিছে হৈচৈ। NDAত থাকি মুছলমান প্ৰীতিক সমালোচনা মিত্ৰ দলৰ। NDAৰ অংশীদাৰ হোৱাৰ পাছত মুছলমান প্ৰীতি দেখি যেন এক প্ৰকাৰ চাঞ্চল্য সৃষ্টি হৈছে। নীতিশ কুমাৰৰ পাছত চন্দ্ৰবাবু নাইডুৱে মোদীৰ সুৰতে সুৰ মিলোৱা বাদ দিছে, ত্যাগ কৰিছে। মোদীৰ সিদ্ধান্তই সকলো বুলি ভবা বাদ দিছে চন্দ্ৰবাবু নাইডুৱে। নীতিশ কুমাৰৰ পাছত এইবাৰ চন্দ্ৰবাবু নাইডুৱে সুৰ সলাইছে। অন্ধ্ৰপ্ৰদেশত 4% মুছলিমৰ বাবে সংৰক্ষণ স্থাপন কৰিছে। আৰু মুছলমানৰ বাবে লোৱা এই সিদ্ধান্তৰ পাছতে এতিয়া দেশৰ ৰাজনীতিত এক প্ৰকাৰ হৈছে লগা পৰিলক্ষিত হৈছে। NDAৰ লগত থাকিও চন্দ্ৰবাবু নাইডুৰ মুছলিম প্ৰীতিক লৈ এতিয়া দেশৰ ৰাজনীতিত ব্যাপক চৰ্চা চলা পৰিলক্ষিত হৈছে। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ। মুছলমান প্ৰীতিক লৈ, চন্দ্ৰবাবু নাইডুৰ মুছলমান প্ৰীতিক লৈ এতিয়া দেশজুৰি ব্যাপক চৰ্চা চলা পৰিলক্ষিত হৈছে। আৰু চন্দ্ৰবাবু নাইডুৰ এই স্থিতিক লৈ এতিয়া অন্ধ্ৰপ্ৰদেশত উৰ্দু বিশ্ববিদ্যালয়ো স্থাপন কৰিব চন্দ্ৰবাবু নাইডুৱে। অন্ধ্ৰপ্ৰদেশত 4% মুছলিম সংৰক্ষণ স্থাপন কৰিব নাইডুৰ এই আঁচনি। নাইডুৰ এই আঁচনি পিছতে এতিয়া দেশৰ ৰাজনীতিত এক প্ৰকাৰ ব্যাপক চৰ্চা। NDAত থাকি মুছলমান প্ৰীতিক সমালোচনা কৰিছে NDAৰ বহু নেতাই। আৰু এই সন্দৰ্ভত চন্দ্ৰবাবু নাইডুৰ কিছু মন্তব্য আছে। পোনে পোনে চন্দ্ৰবাবু নাইডুৰ মন্তব্য শুনোৱাৰ চেষ্টা কৰিম। অন্ধ্ৰপ্ৰদেশত 4% মুছলিম সংৰক্ষণ স্থাপন কৰিব, তাৰ সমান্তৰালভাৱে মুছলিমৰ বাবে কি কি আঁচনি আনিছে, দুলখন আঁচনিৰ অধীনত কি আছে, চন্দ্ৰবাবু নাইডুৰ মন্তব্য আছে, পোনে পোনে শুনোৱাৰ চেষ্টা কৰিম। స్పష్టంగా మన ఉద్యోగాలు 4%, ఎస్ దే ఆర్ డిజర్వింగ్, విల్ ప్రొటెక్ట్, దెర్ ఇస్ నో సెకండ్ థాట్. ఎందుకు
ఈరోజు ముస్లింస్ లో కూడా పేదరికం ఎక్కువ ఉంది. ఆర్థికంగా, సామాజికంగా, రాజకీయంగా వెనకబడి ఉన్నారు. వాళ్ళకి చేయూత ఇవ్వడం మన బాధ్యత, అది ఇస్తాం. కొన్ని కొన్ని స్పష్టంగా మన ఉద్యోగాలు 4%, ఎస్ దే ఆర్ డిజర్వింగ్, విల్ ప్రొటెక్ట్. దెర్ ఇస్ నో సెకండ్ థాట్. ఎందుకు? ఈరోజు ముస్లింస్లో కూడా పేదరికం ఎక్కువ ఉంది. ఆర్థికంగా, సామాజికంగా, రాజకీయంగా వెనకబడి ఉన్నారు. వాళ్ళకి చేయూత ఇవ్వడం మన బాధ్యత, అది ఇస్తాం. కొన్ని కొన్ని స్పష్టంగా మన ఉద్యోగాలు 4%, ఎస్ దే ఆర్ డిజర్వింగ్, విల్ ప్రొటెక్ట్. దెర్ ఇస్ నో సెకండ్ థాట్. ఎందుకు? ఈరోజు ముస్లింస్లో కూడా పేదరికం ఎక్కువ ఉంది. ఆర్థికంగా, సామాజికంగా, రాజకీయంగా వెనకబడి ఉన్నారు. వాళ్ళకి చేయూత ఇవ్వడం మన బాధ్యత, అది ఇస్తాం. కొన్ని కొన్ని స్పష్టంగా మన ఉద్యోగాలు 4%, ఎస్ దే ఆర్ డిజర్వింగ్, విల్ ప్రొటెక్ట్. దెర్ ఇస్ నో సెకండ్ థాట్. ఎందుకు? ఈరోజు ముస్లింస్లో కూడా పేదరికం ఎక్కువ ఉంది. ఆర్థికంగా, సామాజికంగా, రాజకీయంగా వెనకబడి ఉన్నారు. వాళ్ళకి చేయూత ఇవ్వడం మన బాధ్యత, అది ఇస్తాం. కొన్ని కొన్ని స్పష్టంగా మన ఉద్యోగాలు 4%, ఎస్ దే ఆర్ డిజర్వింగ్, విల్ ప్రొటెక్ట్. దెర్ ఇస్ నో సెకండ్ థాట్. ఎందుకు? ఈరోజు ముస్లింస్లో కూడా పేదరికం ఎక్కువ ఉంది. ఆర్థికంగా, సామాజికంగా, రాజకీయంగా వెనకబడి ఉన్నారు. వాళ్ళకి చేయూత ఇవ్వడం మన బాధ్యత, అది ఇస్తాం. కొన్ని కొన్ని స్పష్టంగా మన ఉద్యోగాలు 4%, ఎస్ దే ఆర్ డిజర్వింగ్, విల్ ప్రొటెక్ట్. దెర్ ఇస్ నో సెకండ్ థాట్.